কবিতাৰ শিৰোনাম নিশাৰ অপেক্ষা। কথা পংকজ কলিতা। আবৃত্তি পংকজ কলিতা আৰু হীৰামণি দাস। তুমি কৈছিলা তৰা ভৰা আকাশখন তোমাৰ সকলোতকৈ প্ৰিয়। সেইবাবে মই আজিও এই আকাশখনৰ তলতে বহি আছো নীৰৱে। চাও যেনেকৈ তুমি চাইছিলা, কিন্তু আজি আকাশখন ডাৱৰীয়া, এটাও তৰা নাই। তুমি আকাশ চাবলৈ ঠিকেই শিকিলা, কিন্তু মোক বুজিবলৈ নোৱাৰিলা। তৰা ভৰা আকাশ ভাল পাওঁ বুলি কৈছিলোঁ, কিন্তু সেই আকাশখনৰ তলত মই অকলে থাকিবলৈ বিচৰা নাছিলোঁ। মই ভাবিছিলো তুমি ঘূৰি আহিবা, তোমাৰ অভিমানবোৰ ভাঙিব, তেতিয়া আকাশখন আকৌ পৰিষ্কাৰ হ'ব, তৰাবোৰে আকৌ পোহৰ দিব, তেতিয়া মই তোমাক মাতিম। আকাশখন বহুত দিন আগতেই পৰিষ্কাৰ হৈছিল, কিন্তু তুমি কেতিয়াও মোৰ মাত শুনা নাছিলা। মই বহু নিশা এই একেই আকাশৰ তলত তোমাক বিচাৰি ৰৈ আছিলোঁ। তুমি ক'ত আছিলা তেতিয়া? হয়তো ব্যস্ত আছিলো, নাইবা তোমাক সহজ বুলি ভাবি লৈছিলো। হয়, সহজ আছিলোঁ। সেইবাবেই ইমান দিনেই ৰৈ আছিলোঁ। কিন্তু ডাৱৰীয়া বতৰ এদিনতে নাহে। লাহে লাহে সকলো ঢাকি পেলাই কলা মেঘে। আজিও মই ইয়াতে আছো, এই ডাৱৰীয়া আকাশখনৰ তলত। তুমি ভাল পোৱা সেই আকাশখনৰ তলত, যদিও তৰাবোৰ লুকাই থাকিল। তৰাবোৰ লুকোৱা নাই। তৰাবোৰ লুকোৱা নাই। তুমি মাথো এতিয়া সেইবোৰ দেখিবলৈ দেৰি কৰিলা। মই এতিয়া অন্য আকাশৰ তলত আছো, য'ত ডাৱৰ নাথাকে। আহা, সেই ডাৱৰবোৰ আঁতৰিলে মই তোমাক আকৌ চাম। এতিয়া বহু দেৰি হ'ল। তেন্তে মই এই ডাৱৰীয়া আকাশৰ তলত বহি থাকিম নীৰৱে, যেতিয়ালৈকে তৰাবোৰ ওলাই, নাইবা মই তৰাবোৰৰ মাজত বিলীন হৈ নাযাওঁ।